বিবাহ বহিৰ্ভূত সম্পৰ্ক অপৰাধ নহয়। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ দীপক মিশ্ৰাৰ নেতৃত্বাধীন খণ্ড বিচাৰপীঠে এই ৰায়দান কৰাৰ পিছতে দেশজুৰি প্ৰতিক্ৰিয়া। ভাৰতীয় দণ্ডবিধিৰ ৪৯৭ ধাৰাক উচ্চতম ন্যায়ালয়ে অসাংবিধানিক আখ্যা দিয়াৰ পিছতে প্ৰতিক্ৰিয়া দেখা গৈছে অসমতো। উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানক সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছে শাসক বিৰোধীৰ বিধায়কেও। বিজেপি, কংগ্ৰেছ অথবা AIDFৰ বিধায়ক ১৫০ বছৰীয়া এডাল্টাৰী আইনৰ যি সংশোধন হ'ল ইয়াৰ একেমুখে কৰিলে বিৰোধিতা। উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানে সমাজত বিশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিব বুলি মন্তব্য কৰিলে বিজেপি বিধায়ক মৃণাল শইকীয়াই। বিবাহ এটা মাত্ৰ সম্পৰ্ক নহয়, এটা অনুষ্ঠান। এই অনুষ্ঠানটো জীয়াই থাকে স্বামী স্ত্ৰীৰ পৰস্পৰৰ শ্ৰদ্ধা, আস্থা, বিশ্বাস সেইটোক লৈ। এতিয়া যি এটা কালি ৰায়দান কৰিলে, মানে এই এনেকুৱা ৰায়দানবিলাকে সমাজত এটা বিশৃংখলতাৰ পৰিৱেশ সৃষ্টি কৰিব। আমাৰ জেনেৰেশ্যনটো ঠিকেই যাব, কিন্তু যিটো নতুন প্ৰজন্ম উঠি আহিছে সেইসকল এনেই বিশৃংখল বুলি আমি কওঁ। তাতে এনেকুৱা ৰায়দানে তেওঁলোকক বিশৃংখল হ'বলৈ আচলতে আৰু সহযোগিতা আগবাঢ়িব। বিবাহ বহিৰ্ভূত সম্পৰ্কক অপৰাধৰূপে গণ্য কৰা নহ'ব বুলি উচ্চতম ন্যায়ালয়ে কৰা ৰায়দান সমাজৰ বাবে ভাল লক্ষণ নহয় বুলি মন্তব্য AIDF বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ। ভাৰতৰ আধ্যাত্মিক মূল্যবোধ সমাজ ব্যৱস্থাত এই ৰায়দানে আঘাত হানিব বুলিও মন্তব্য AIDFৰ বিধায়ক আমিনুল ইছলামৰ। ন্যায়ালয়ক সন্মান জনাই এটা কথা কৈছোঁ যে ভোট 1997 এইখিনি কৰাৰ পিছত আজি গোটেই ভাৰতবৰ্ষত যিটো অৱস্থাৰ সৃষ্টি হৈছে, গোটেই ভাৰতবৰ্ষৰ মানুহৰ আজিৰ মাজত যিটো প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, এয়া আমাৰ কাৰণে খুব ভাল লক্ষণ নহয় বুলি মই নিজে অনুভৱ কৰোঁ। আজি পাশ্চাত্য দেশৰ নিচিনা পাশ্চাত্য যিবিলাক কুসংস্কাৰ, সেই সংস্কাৰবিলাক ভাৰতত আচলতে আমি বিচৰা নাই। কাৰণ ভাৰতৰ আধ্যাত্মিক সামাজিক মূল্যবোধটো জীয়াই থকাটো আমি বিচাৰোঁ। আৰু যিটো উচ্চতম ন্যায়ালয়ৰ কালি ৰায়দান হ'ল, আমি ভাবোঁ যে ভাৰতৰ সেই আধ্যাত্মিক সামাজিক মূল্যবোধত আঘাত কৰিব। ইপিনে কংগ্ৰেছ বিধায়ক আব্দুল খালেকৰ এই ৰায়দান সন্দৰ্ভত প্ৰতিক্ৰিয়া। উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানে আমাৰ পৰম্পৰা, মূল্যবোধ তথা সামাজিক গাঁথনিত যথেষ্ট প্ৰভাৱ পেলাব। উচ্চতম ন্যায়ালয়ে ব্যক্তিৰ জীৱন তথা সমাজ জীৱন পৰিচালিত কৰিব নোৱাৰে। ব্যক্তিৰ স্বাধীনতাক সন্মান কৰিব লাগিব, কিন্তু 377 হওক আৰু 497 হওক, আমাৰ যি পৰম্পৰা, আমাৰ যি মূল্যবোধ, আমাৰ যি সামাজিক গাঁথনি, সেই সামাজিক গাঁথনি যাতে ভাঙি নপৰে সেই কথা আমি চাব লাগিব। আৰু আইনে, লোকসভা বিধানসভাত প্ৰণীত আইনেই হওক আৰু সুপ্ৰিম কোৰ্টৰ জাজমেণ্টেই হওক, সমাজ জীৱন আৰু ব্যক্তি জীৱন পৰিচালিত হ'ব নোৱাৰে। ব্যুৰ' ৰিপৰ্ট, নিউজ লাইভ।